নমস্কাৰ বন্ধু বান্ধৱী সকল, মোৰ আন এটা ভিডিঅ'লৈ আপুনি সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপুনি সকলো ভালে আছে, ময়ো আছোঁ। আজি ভিডিঅ'টো মই ইয়াৰ পৰা আৰম্ভ কৰিছোঁ আৰু এটা ধুনীয়া ৰেচিপি লৈ আহিছোঁ আপোনালোকে। ভিডিঅ'বিলাক চাই যাব, ভিডিঅ'বিলাক চাই যদি ভাল লাগে লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে শেষলৈকে চাব আৰু কিবা দিহা পৰামৰ্শ থাকিলেও দিব আপোনালোকে, কিবা ভুল ত্ৰুটি হ'ব পাৰে। ঠিক আছে বাৰু, বলক আজি ভিডিঅ'টো শেষলৈকে চাব। এয়া মই ওলকবি, আলু, পিঁয়াজ আৰু বিলাহী এনেদৰে কাটি লৈছোঁ। আজি মই ওলকবিৰ ঘৰৰে হয়, ওলকবি লগত লোকেল মুৰ্গী বনাম, বিৰাট ধুনীয়া হয় খাবলৈ। মই নিজে বনোৱা নাছিলোঁ কিন্তু এনেই খাই পাইছিলোঁ, আজি ভাবিছোঁ মই বনাওঁ। ঘৰৰে ওলকবি আছিল, সেয়া আপোনালোকক দেখুৱাব ওলাইছোঁ মই কেনেদৰে বনাওঁ। এয়া মাংস আধা কিলো আছে ইয়াতে, লোকেল চিকেন, আৰু মই এয়া আদা ৰহুন খুন্দি লৈছোঁ। দেখিছেনে, আদা ৰহুনখিনি মই ইয়াতে লৈ লৈছোঁ আৰু এইপিনে মই কেৰাহী গৰম হ'ব দি দিছোঁ। এতিয়া ইয়াত তেল দি দিছোঁ, তেলখিনি ভালদৰে গৰম হ'লে মই তেল গৰম হৈ গৈছে, তেলত এতিয়া পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হওঁতে এতিয়া দিম মাংসখিনি। নিমখ দি দিলোঁ একেলগে, নিমখটো প্ৰথমতে নিদিলে ভাল নহয়। আৰু লগতে আদা ৰহুনখিনি দি দিলোঁ। এতিয়া মই ইয়াত দিম আলু, ওলকবি লগতে বিলাহীখিনিও দি দিম একেলগে। ওলকবিৰ লগত লোকেল মুৰ্গী মজাই হ'ব খাবলৈ। আৰু ওলকবিটো একদম আমাৰ ঘৰৰ ওলকবি হয়, একো সাৰ চাৰ নিদিয়া। দেখিছে এনেই কিমান অকণমানি, মই আগতেও দেখুৱাইছোঁ আপোনালোকক, ধুনীয়া ধুনীয়া খাবলৈ। ইয়াত দিব লাগিব মছলা, প্ৰথমতে মই ইয়াত চিকেন মছলা দি দিওঁ অকণমান গোন্ধটোৰ কাৰণে, মানে ভাজি থাকোঁতে দিলে খাবলৈ ভাল লাগে, বিৰাট ধুনীয়া টেষ্ট এটা আহে। আৰু এতিয়া দিম জিৰা গুড়া, অকণমান ধনিয়া গুড়া আৰু লগতে হালধি গুড়া। এতিয়া সেইখিনি লৰাই ল'ম। এইখিনি এতিয়া মই ঢাকনা লগাই সিজিবলৈ দি দিম অকণমান সময়। আৰু মই ভাত বনাই আছোঁ এইফালে, দেখিছেই নহয় একদম যিটো চিম্পুল লুক তেনেকৈ আছোঁ। দিনত পুৰা কানি কাপোৰ ধুলোঁ, বহুত কাপোৰ ধোৱা হয়, ৰবিবাৰ আছিল আজি। আৰু ভিডিঅ'টো এনেদৰে আৰম্ভ কৰিলোঁ, ভিডিঅ'বিলাক চাই যাব, ভিডিঅ'বিলাক চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। অকণমান ব্যস্ত হৈ আছিলোঁ সেইকাৰণে যোৱা দুদিনমান ভিডিঅ' দিব পৰা নাই আৰু অলপ মনো ভাল নাছিল,
মাইনা আৰু গা বেয়া আছিল আৰু বিশেষ কিবা কিবি অসুবিধা অলপ হৈ আছিল সেইকাৰণে মই ভিডিঅ' দি আনিছিলোঁ এতিয়াৰ পৰা দিব চেষ্টা কৰিম আপোনালোকে চাই যাব আৰু কমেণ্ট কৰিব ঠিক আছে হৈ আছে ঢাকনা লগাই থৈ দিছোঁ পিছত লগ পাই আছোঁ ঢাকনা আঁতৰাৰ পিছত দেখিছেনে মোৰ মাংস ভাজি হৈ গৈছে ইমান ধুনীয়া হৈছে ভাজিখিনি আৰু ইমান ধুনীয়া সুগন্ধি আহিছে আশ্চৰ্য আৰু একদম ধুনীয়া ৰং এটা আহিছে দেখিছেনে মই তেনেকৈ বিশেষ মছলা দিয়াই নাই সাধাৰণ অলপ অলপ এচামুচ আধা চামুচমানকৈ দিছিলোঁ এতিয়া আৰু অকণমান ঢাকনা লগাই আকৌ অলপ সময় ভজাৰ পিছত দেখিছেনে মাংস পূৰা হৈ গৈছে মানে ৰঙা ৰঙা হৈ গৈছে তলৰ পিনে এতিয়া আৰু অকণমান লৰাই দিম পূৰা মাংসৰ তেল বিৰিঙি ওলাই আহিছে এতিয়া ভালদৰে আকৌ লৰাই দিছোঁ এনেদৰে দিলে তলত নালাগে এতিয়া আৰু ইয়াত মানে হেৰি কৰিব লাগিব পানী দিব লাগিব পানী দি দিলোঁ মই গৰম পানী দিয়া নাই গৰম পানী দিলে সোনকালে হৈ যায় এই ঠাণ্ডা পানীয়ে দি দিছোঁ এতিয়া ভালদৰে উতলাব লাগিব এতিয়া হাই ফ্লেমত দি উতলাম আনফালে মই এতিয়া এয়া পোলাও ৰেডি কৰি লৈছোঁ বনাব দি দিছোঁ মানে ৰেচিপিটো দি থকা নাই আৰু মই জাষ্ট ঢাকনা লগাই দিম এতিয়া কুকাৰৰ মানে মাংস হৈ গ'ল মানে উতলি উতলি ৰেডি হৈ গৈছে পূৰা এতিয়া মাইনা বাবুলে থৈ দিম তাৰপিছত আৰু জলকীয়া দিম মাংস হৈ গৈছে মোটামুটি বাবু মাইনালৈ থৈ দিলোঁ এতিয়া মই আহিছোঁ ইয়াত জলকীয়া গুড়া অলপ জ্বলা হ'লে ভাল লাগে আমি জ্বলা খাওঁ যিহেতু জলকীয়াখিনি সিজিব দিম এনেকৈ লগে লগে বন্ধ কৰি থ'লে কিন্তু খাই বেয়া লাগে এইপিনে মোৰ চিটিও মাৰিলে পোলাওৰ হৈয়ে যাব বেছি পেলপৰীয়া হৈ যাব বন্ধ কৰি দিব লাগিল এয়া ধুনীয়াকৈ বাঢ়ি লৈছোঁ ওলকবিৰ লগত লোকেল চিকেন আনফালে পোলাও আৰু এই কেঁচা তিয়ঁহ কাটি লৈছোঁ লগতে নেমু এনেদৰে আজি ভাত সাজ খালোঁ আপোনালোকেও কেতিয়াবা এনেদৰে বনাই খাব আজি যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যিসকলে এতিয়ালৈকে কৰা নাই আৰু কেনেকুৱা হৈছে জনাব দেখিবলৈ আজিলৈ বাই বাই আন এটা ভিডিঅ'ত লগ পাই আছোঁ বাই বাই